Namaskar, welcome to Sabibis Kitchen. Bolo kaji ami apnalok dekhaisu pitika, mas aru banganar pitika. Tat ase eta secret ingredient hetu video tu banai thakute apnake gom pabo. Khubei bhal hoy aru monot pore agote mae banaisile eneke khabole khubei tasty hoy. Aha korilo apnake bhal pabo edin apnake eneke banai khai comment jike janale aru bhal pam bolok sao keneke banalo jodi bhal lage like korbo share korbo comment koribo. এটা বেঙেনা আৰু মাছৰ পিটিকাৰ কাৰণে বস্তুকিটা এগিটাই আৰু আৰু লাগিব এটা সিক্রেট ইনগ্রেডিয়েন্ট হেতু মই পিছত দেখুৱাম আৰু প্ৰথমতে এগিটা বস্তুৱে মই এতিয়া মাছটো পুৰি লম নহৰুটো পুৰি লম বেঙেনাটো পুৰি লম আৰু নহৰু মানে মই এতিয়াই কৈ দিছো আপোনাক নেদেখাওঁগে মই ওভেনতে দি দিম আপোনালোকে জুইটো দি দিব পাৰে সম্পূৰ্ণ নহৰুটো যদি দি দিয়ে পুৰি যাব বেঙেনাটো মই তেনেকে গেছতে পুৰি লম যি সকলো জুই আছে জুইত পুৰি লব তাৰ পিছত পিয়াজ কিনি মই উপুপ পুৰিয়ে গলগে পহেটো আৰু ইয়া শুকান জলকীয়াও আছে শুকান জলকীয়াখিনি মই পিছত দেখাম বেঙেনা পুৰিবলৈ দিছো বেঙেনাটো আকৌ এয়া অকণমান ফুটাই দিব আকৌ ভুককে ফুটি আহি পেলাই মুখখন আৰু দফলা দফল কৰিব এই বেঙেনাটো পুৰিছোঁ লগতে মই কি কৰোঁ মাছখিনিও পুৰি লওঁ শুকান জলকীয়াকেইটাও এনেকৈ পুৰি ল'ব এয়া তেতিয়া খুব ধুনীয়া পুৰা পুৰা সুগন্ধ এটা আহিব আৰু খুব ধুনীয়া একদম মচমচীয়া একদম মচক মচককৈ হেৰি হ'ব পিটিকিব পাৰি হয়তো বেঙেনা বেঙেনা পুৰি হৈ গ'ল বেঙেনা বাকলিটো গুচাম আৰু অলমষ্ট চব বস্তু হৈয়ে গ'ল আৰু এতিয়া পিটিকিবহে লাগে আৰু মাছটো এতিয়া এইখিনি এই কলা কলাখিনি অকণ আঁতৰাই ল'ব বৰ বেছিও ভাল নহয় শৰীৰৰ কাৰণে এইখিনি মই কাটিয়ে পেলাইছোঁ ইমান ধুনীয়া গোন্ধাইছে নহয় পোৰা মাছৰ যে আৰু এনেই নকয় যে পোৰা মাছৰ গোন্ধ পায় যে গোটেই মেকুৰীবোৰ আহে বুলি কয় এনেই নাহে মানে এটা বৰ ধুনীয়া সুগন্ধ আৰু এয়া বাকী বাৰু ইমান জ্বলা নাই বাৰু মোৰ সেয়া কিন্তু এটা খুব ধুনীয়া স্মকি ফ্লেভাৰ এটা আহিছে এতিয়া বেঙেনা পোৰা হৈ গ'ল জলকীয়া পোৰা হৈ গ'ল মাছ পোৰা হৈ গ'ল ইয়াত ল'লে অকণমান কাটি থোৱা কেঁচা বিলাহী তাৰপিছত ইয়াত ল'লে এটা তাৰপিছত এইটো নহৰু পুৰিছিলোঁ যে নহৰু পোৰা দুফুটামান নহৰু পোৰাকেইটা দিব আৰু এইকেইটা দিছেনে কি ধুনীয়াকৈ ওলাইছে এয়া যিহেতু মই ইয়াক পোৰা নহৰু এটা খুব এটা ষ্ট্ৰং ফ্লেভাৰ তাৰপিছত আকৌ আপোনাৰ চিক্ৰেট ইনগ্ৰেডিয়েণ্টটো আমাৰ হ'ল ভজা তিল চ' তিলৰো এটা ষ্ট্ৰং সুগন্ধ সেইকাৰণে আমি ইয়াত বাকী ধনিয়া জাতীয় একো বস্তু নিদিওঁ নহ'লে বৰ ৰেচিপিটো অভাৰ পাৱাৰ কৰি দিব আপুনি গমেই নাপাব সেইকাৰণে দুটা ষ্ট্ৰং ইনগ্ৰেডিয়েণ্ট আছে কাৰণে ধনিয়া নিদিওঁ আমি এতিয়া এইখিনি এয়া উপচ সেয়া তাৰপিছত অফক'ৰ্চ আমি ইয়াত দিম মিঠাতেল পিটিকাত আৰু মিঠাতেল নহ'লে কেনেকুৱা হয় হয় নাই এয়া মিঠাতেল তাৰপিছত ইয়াত ভোট জলকীয়া অইল অকণো দিব পাৰে কিন্তু মই নিদিওঁ ৰুণ আৰু মেহাই নেখাব তাৰপিছত এয়া এমুঠিমান হেৰি এইটো কি বুলি কয় ভজা তিল ভাজি লৈ পেলাই তিলখিনি ভালকৈ খুন্দি লৈছোঁ এতিয়াও কি কৰিব লাগে পিটিকা কামহে কৰিব লাগে হয় নাই এতিয়া ভালকৈ পিটিকক আৰু শুকান জলকীয়াখিনি পিঁয়াজৰ লগত ভালকৈ পিটিকি লওক সেয়া দেখিছেনে তাৰপিছত এই নহৰুকেইটা নহৰুকেইটা পিছত কি যে এটা সুগন্ধ হৈছে সেয়া নহৰুকেইটা দেখিছেনে একে মচককৈ ধুনীয়াকৈ এয়া নহৰুকেইটা আপোনালোকে অ'ভেনটো দি দিব পাৰ এয়া বেঙেনা তিল তাৰপিছত মাছ বেঙেনাত কাৱৈ মাছ জোল খাওঁ আমি পিটিকিও খাওঁ
মই মানে ৰবই পোৱা নাই আৰু, সেইটো নিচিনা নাই। মই জানো বহুতে খোৱা নাই এনেকৈ, আৰু যিসকলে খাইছে একজেক্টলি মোৰ নিচিনাকৈও খোৱা নাই, এদিন খাব আৰু জনাব কেনেকুৱা লাগিলে। ইয়াত আৰু একো নালাগে, মাৰ দিয়া ভাত ল'ব, পঁইতা ভাত ল'ব বা নৰ্মেল দালি ভাতকে লওক, কিন্তু খাবলৈ যে হয়হে বুলিছোঁ আৰু। দেখি কেনেকুৱা লাগিছে, লোভ লাগিছেনে? হৈ গ'ল, দেখিলে নাই, পিটিকা ৰেডি। সেই লাষ্টত আৰু এতিয়া কি কৰিম আৰু, পিটিকা হৈ যোৱাৰ পিছত এতিয়া নিমখ অকণমান, নিমখ আপোনাৰ সোৱাদ অনুযায়ী নিমখ অকণমান দিব, তাৰপিছত আৰু খাব লাগে আৰু, হয়নে? এয়া এতিয়া হ'ল বেঙেনা মাছ আৰু তিলৰ পিটিকা ৰেডি। এনেকৈ লাড়ু বনাওক, এনেকৈ এটা এটা লাড়ু বনাওক, এয়া ৰেচিপি ৰেডি। বনাই খাব দেই, আৰু আমাক জনাব কেনেকুৱা লাগিলে।